নমস্কাৰ ষ্টুডিঅ'ত মই সৌৰভ ঠাকুৰীয়া ৰাজ্যত এতিয়া শনিবাৰ আৰু দেওবাৰে আন্তঃজিলা যি যাতায়াত আছে সেই আন্তঃজিলা যাতায়াত বন্ধ হৈছে কিন্তু অতি শীঘ্ৰে হয়তো আন্তঃজিলা যাতায়াত খুলিব পাৰে শনিবাৰ দেওবাৰে যি বন্ধ আছে সেই বন্ধ উঠিব পাৰে কিয়নো আন্তঃজিলা আৰু আন্তঃৰাজ্যিক যাতায়াতত কোনো বাধা নিদিবৰ বাবে কেন্দ্ৰীয় চৰকাৰে নিৰ্দেশ প্ৰেৰণ কৰিছে ৰাজ্য চৰকাৰসমূহলৈ এইসমূহৰ এটা গুৰুত্বপূৰ্ণ খবৰ আন্তঃজিলা আৰু আন্তঃৰাজ্যিক যাতায়াতত কোনো বাধা নিদিব দেশৰ সকলো ৰাজ্যলৈ জৰুৰী নিৰ্দেশ প্ৰেৰণ কৰিছে কেন্দ্ৰীয় গৃহ সচিবে আৰু কেন্দ্ৰীয় গৃহ সচিবৰ এক পত্ৰ প্ৰেৰণ কৰা হৈছে ৰাজ্য চৰকাৰসমূহলৈ প্ৰতি ৰাজ্যৰে মুখ্য সচিবলৈ গৃহ সচিব অজয় ভাল্লাৰ পত্ৰ প্ৰেৰণ আৰু যাতায়াত বন্ধ ব্যাহত হৈ পৰিছে অৰ্থনৈতিক কাৰ্যকলাপ লগতে কৰ্মসংস্থাপন অৱশ্যে এই বিষয়ত এতিয়ালৈকে ৰাজ্য চৰকাৰে কোনো ইংগিত দিয়া নাই আৰু অজয় ভাল্লাৰ পত্ৰ প্ৰেৰণ সন্দৰ্ভতো ৰাজ্য চৰকাৰে কোনো ঘোষণা কৰা নাই বৰ্তমান সময়ত আৰু সংবাদ মাধ্যম এনআইত প্ৰকাশিত পাইছে এই তথ্য আৰু যি আন্তঃজিলা আৰু আন্তঃৰাজ্যিক যাতায়াত বন্ধ হৈ আছে দেশত কেইবাখনো ৰাজ্যলৈ যোৱাত ইতিমধ্যে বন্ধ হৈ আছে আৰু সেই বন্ধসমূহ খুলি দিবৰ বাবে ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰা হৈছে আৰু বিভিন্নখন ৰাজ্যত শিথিল কৰাও দেখিবলৈ পোৱা গৈছে ঠিক তেনেধৰণে অসমতো শিথিল কৰা হৈছে অসমত কেৱল শনিবাৰ আৰু দেওবাৰে যি আন্তঃজিলা যাতায়াত আছে সেই আন্তঃজিলা যাতায়াত বন্ধ হৈ আছে কিন্তু এই ক্ষেত্ৰত ক'ব পাৰি যে যদিহে কেন্দ্ৰীয় গৃহ সচিবৰ এই পত্ৰই এটা বাৰ্তা প্ৰেৰণ কৰে এই শনিবাৰ আৰু দেওবাৰ যি বন্ধ হৈ আছে শনিবাৰ দেওবাৰ বন্ধটো হয়তো উঠি যাব পাৰে কিয়নো এটা কথা কোৱা হৈছে যি যাতায়াত বন্ধ হৈ আছে যাতায়াত বন্ধত ব্যাহত হৈ পৰিছে অৰ্থনৈতিক কাৰ্যকলাপ আৰু কৰ্মসংস্থাপন ইয়াৰ লগতে যে আন্তঃৰাজ্যিক যাতায়াত আছে আন্তঃৰাজ্যিক যাতায়াতো কিছু পৰিমাণে খোলা হৈছে যদিও কিছু কিছু বাধ্যবাধকতা ইতিমধ্যে আছে আৰু সেই বাধ্যবাধকতাসমূহ উঠাই দিয়ে সম্পূৰ্ণৰূপে খুলিবৰ বাবে এতিয়া ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে গৃহ মন্ত্ৰালয়ৰ তৰফৰ পৰা এক বিশেষ ঘোষণা কৰা হৈছে আৰু অজয় ভাল্লাই পত্ৰ প্ৰেৰণ কৰিছে প্ৰতিখন ৰাজ্যলৈ কিন্তু এই ক্ষেত্ৰত অসম চৰকাৰৰ তৰফৰ পৰা কোনো ধৰণৰ ইংগিত দিয়া হোৱা নাই অসম চৰকাৰৰ তৰফৰ পৰা অসমত আন্তঃজিলা যি যাতায়াত আছে আন্তঃজিলা যাতায়াত বা আন্তঃৰাজ্যিক যাতায়াত কেনেধৰণে পুনৰ এই পত্ৰৰ পিছত পুনৰ কেনেধৰণে আৰম্ভ হ'ব সেই বিষয়ত বৰ্তমান সময়লৈকে ৰাজ্য চৰকাৰে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই কিন্তু এই ক্ষেত্ৰত ক'ব লাগিব যি গৃহ সচিব আছে মুখ্য সচিবে ৰাজ্যৰ সচিবসমূহলৈ এক পত্ৰ প্ৰেৰণ কৰিছে আৰু এই পত্ৰত আন্তঃজিলা আৰু আন্তঃৰাজ্যিক যাতায়াত বন্ধ নাৰাখিবলৈ ইতিমধ্যে তেওঁ পত্ৰত উল্লেখ কৰিছে আৰু ই দেশবাসীৰ বাবে এটা ডাঙৰ খবৰ কিয়নো মহামাৰী কৰোণাৰ বাবে দেশত যি আন্তঃজিলা আৰু আন্তঃৰাজ্যিক যাতায়াত আছিল সেয়া সম্পূৰ্ণৰূপে বন্ধ হৈ আছিল এটা সময়ত লকডাউনৰ সময়ত সম্পূৰ্ণৰূপে বন্ধ হৈছিল তাৰ পাছতেই যি আনলক আৰম্ভ হোৱাৰ সময়তো কিছু বাধ্যবাধকতাৰ মাজেৰে যি আন্তঃজিলা আৰু আন্তঃৰাজ্যিক যাতায়াত আছিল সেয়া কিছু পৰিমাণে খোলা হৈছিল ইয়াৰ পাছত আনলকৰ যেতিয়া সংখ্যা বৃদ্ধি হ'ল আনলকৰ সংখ্যা বৃদ্ধি হোৱাৰ লগে লগে আন্তঃজিলা যাতায়াতসমূহো খুলিবলৈ আৰম্ভ কৰিলে আৰু অসম চৰকাৰৰ নিৰ্দেশ আছিল শনিবাৰ আৰু দেওবাৰে আন্তঃজিলা যাতায়াত বন্ধ থাকিব আৰু বাকীকেইটা দিনত সোমবাৰৰ পৰা শুকুৰবাৰলৈ আন্তঃজিলা যাতায়াত খোলা থাকিব কিন্তু এই ক্ষেত্ৰত আন এটা নিৰ্দেশনা হয়তো আহিব পাৰে অতি সোনকালেই যে শনিবাৰ দেওবাৰ বন্ধ আছে এই শনিবাৰ দেওবাৰ বন্ধ উঠি যাব পাৰে কিয়নো আন্তঃজিলা আৰু আন্তঃৰাজ্যিক যাতায়াতত কোনো বাধা নিদিবৰ বাবে এতিয়া প্ৰত্যেকখন ৰাজ্যলৈ জৰুৰী নিৰ্দেশ প্ৰেৰণ কৰিছে কেন্দ্ৰীয় গৃহ সচিবে আৰু প্ৰতিখন ৰাজ্যৰ মুখ্য সচিবলৈ গৃহ সচিব অজয় ভাল্লাই পত্ৰ প্ৰেৰণ কৰিছে আৰু আন্তঃজিলা আৰু আন্তঃৰাজ্যিক যে যাতায়াত বন্ধ হৈ আছে সেই যাতায়াত বন্ধ হৈ পৰাৰ ফলত দেশৰ অৰ্থনৈতিক কাৰ্যকলাপ আৰু কৰ্মসংস্থাপনত যথেষ্ট ব্যাহত হৈছে বুলি ইতিমধ্যে সেই পত্ৰখনত উল্লেখ কৰা হৈছে অৱশ্যে এতিয়ালৈকে আমি পুনৰ কৈছোঁ এতিয়ালৈ ৰাজ্য চৰকাৰে কোনো ধৰণৰ ইংগিত দিয়া নাই আৰু অজয় ভাল্লাৰ যি পত্ৰ আছে অজয় ভাল্লাৰ পত্ৰ প্ৰেৰণৰ সন্দৰ্ভতো ৰাজ্য চৰকাৰে এতিয়ালৈ কোনো ধৰণৰ ঘোষণা কৰা নাই